এই ধৰাধামত অৱতাৰ গ্ৰহণ কৰা নাই। সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱে জগতৰ ঈশ্বৰে এই মৰ্ত্যলৈ অৱতৰণ কৰি কেনে কেনে লীলা কৰিব এই সম্পৰ্কে ভৱিষ্যৎবাণী আকাৰে জগতৰ ঈশ্বৰ কৃষ্ণৰ গুণ যশ লীলা, তেওঁৰ মায়া আৰু তেওঁৰ মহিমা এই সমস্তক বিগত কৰিবৰ কাৰণে গোকুলত আহি কৃষ্ণই লীলা কৰি কেনেদৰেনো অসুৰসকলক বধ কৰি গোপীৰ গৃহত মাখন চুৰি কৰি উৰুখলত বন্ধনৰত অৱস্থাৰে তেওঁক যি কিদৰে অজ্ঞান আৰু অবিদ্যাৰ প্ৰতীকস্বৰূপ এই জামাল অৰ্জুনক উদ্ধাৰ কৰিব এই সমস্ত বিৱৰণৰ পাছত আমাক জানিবলৈ দিছে পদে যে গাইবিলাকক জগতৰ ঈশ্বৰে গোপাল হৈ যিদৰে ৰক্ষা কৰে, তেওঁ যিদৰে বৃন্দাবনত প্ৰৱেশ কৰি বৃন্দাবনৰ আনন্দ আৰু শোভাবৰ্ধন কৰে, সেই গোপালে ধেনুকা নামৰ অসুৰক বধ কৰি গোপক তাল ফল বৃন্দাবলৈ সুবিধা দিছিলে। বিষ পানী খাই গাই দামৰিবিলাক যেতিয়া অচেতন হ'ব, জগতৰ ঈশ্বৰে অমিত দৃষ্টিৰে সেই গাই দামৰিবিলাকক জীৱন দান দিব। কালিন্দী স্বৰূপ হৰ্দত কালী নামৰ যি পাপ আছিলে এই কালী নামৰ সৰ্প তেখেতে তেওঁক খনাত নৃত্য কৰি তেওঁক তাৰ পৰা খেদাই কালিন্দীক শুদ্ধ কৰিছিলে আৰু বনাগ্নিয়ে যেতিয়া গোপসকলক খেদি আহিছিলে জগতৰ ঈশ্বৰে সমস্ত বনাগ্নি পান কৰি গোপসকলক সেই বিপদতো ৰক্ষা কৰিছিলে। মঞ্জুবনত তেওঁলোক সকলো শুই থাকোঁতে যেতিয়া এফালৰ পৰা বনজুই জ্বলি আহিবলৈ তেতিয়া জগতৰ ঈশ্বৰ কৃষ্ণক সমস্তই বেৰি ধৰি ত্ৰাহি কৃষ্ণ ত্ৰাহি কৃষ্ণ এইবুলি তেওঁ প্ৰাৰ্থনা কৰিলে। জগতৰ ভগৱানে গোপসকলৰ প্ৰাৰ্থনাত সন্তুষ্ট হৈ বানাগ্নিক তেওঁ মুখ মেলি পান কৰি দিলে আৰু সমস্ত গোপসকল তাৰ পৰা ৰক্ষা পৰিলে। হে পলম কমনাই বন্ত
গোপী সকলৰ সমৰ্পণ ভাৱনাৰ অভাৱ হেতু তেওঁলোকৰ লগত থকা যি মায়াৰ বস্ত্ৰ, এই মায়াৰ বস্ত্ৰক চিত্ৰূপেৰে জগতৰ ঈশ্বৰ কৃষ্ণই মনেৰে সতি হৰণ কৰি কদম নামৰ আকাশত যেন তেওঁ উঠাই থৈছিল। জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ ভক্তিৰ মহিমাক ইয়াত দেখুৱাই গোপীৰ দেহৰ আভৰণস্বৰূপ চিত বা বস্ত্ৰ ইয়াক যেন জগতৰ ঈশ্বৰে এক মায়া বুলি দেখুৱাই মোহহীন মায়াহীন কৰিবৰ কাৰণেই গোপীসকলৰ বস্ত্ৰ নি তেওঁ কদম বৃক্ষত আঁৰি তেওঁলোকক মায়ামুক্ত কৰিব বিচাৰিছিল। অৰ্থাৎ জগতৰ ঈশ্বৰ কৃষ্ণক আমি সম্পূৰ্ণৰূপেৰে সৈতে আমি সমৰ্পণ হৈ যাব লাগে। হে বিপ পত্নী সবক দিয়া দাম ও বামনৰ কৰ্ম গৰ্ব কৰিবা নিৰ্জা। ইয়াৰ পাছত তেওঁ অশোক বনত গৈ যেতিয়া তেওঁ গোপবালকসকলৰ লগত বলৰাম আৰু কৃষ্ণই অত্যন্ত ক্ষুধাতুৰ হৈছিলে। যিজনৰ নাম স্মৰণ কৰিলে অমৃত প্ৰাপ্ত হয় সেইজনে কপট ক্ষুধাৰ ভাও ধৰি দেখুৱাইছে যে যোৱা আমাৰ কাৰণে অন্ন আনিবলৈ তোমালোক যজ্ঞ কৰি থকা ব্ৰাহ্মণ সকলৰ ওচৰলৈ যোৱা। কেৱল যজ্ঞৰ কৰ্মত বিশ্বাসী ব্ৰাহ্মণে ৰামকৃষ্ণ কোন তাৰ পৰিচয় নাপায়, কিন্তু তেওঁলোকৰ ভাৰ্যাসকল সেৱক আৰু ভাৰ্যাৰূপী সেৱিকাসকলে ৰামকৃষ্ণলৈ অন্ন নিজেই লৈ আহি ৰামকৃষ্ণৰ অপূৰ্ব ৰূপ দৰ্শন কৰি তেওঁলোকৰ চৰণৰ পবিত্ৰ আশীৰ্বাদৰ ভাগি হ'ল আৰু তেওঁলোকৰ স্বামীসকলে ৰামকৃষ্ণক অৱজ্ঞা কৰাৰ যি পাপ, সেই পাপৰ পৰাও তেওঁলোকে তেওঁলোকৰ স্বামীসকলক মুক্ত কৰিছিলে। হে গোপ সমস্ত কনা যুগুতি দেখাই ও ইন্দ মুখ ভংগ কৰি বন্ত যদুৰাই পূজা খাইবে নপাইলে মহাক্ৰোধ কৰি ভক্ত কদিবে কদুখ বাট বিস্তি কৰি এ পাছে সাত বছৰীয়া দেৱ দামোদৰে ও ৰাখিবে গোকুল গোবৰ ধন ধৰি কৰে হে মহাভয়ে ইন্দে আসি কৰি স্তুতি নতি অগুৰ ইন্দ পাতি চলি যাইবা সচিপতি। অৰ্থাৎ গোপসকলক জগতৰ ঈশ্বৰ কৃষ্ণই তেওঁ পৰম পবিত্ৰ মহিমাবিলাকক দৰ্শন কৰাইছে। ইন্দ্ৰস্বৰূপ দেৱতাক পূজি থকা গোপসকলক তেওঁ মাৰ্গ দৰ্শন কৰাই দিছে যে আকাশৰ ইন্দ্ৰই তোমালোকক কি দান কৰিছে, তোমালোকক যি দান কৰিছে গাই ৰূপেৰে তোমালোকৰ এই গোবৎসবিলাকে তোমালোকক সদায় অমৃত দান কৰিছে। তোমালোকক দান কৰিছে গোবৰ্ধন স্বৰূপ পৰ্বতে, কি দান কৰিছে প্ৰকৃতিৰ ৰূপ লৈ শোভাবৰ্ধন কৰাই নহয়, তোমালোকৰ জীৱনৰ সমস্ত উপজীৱ্য এই গোবৰ্ধনে দান কৰিছে। তোমালোকে ইন্দ্ৰক পূজি কি লাভ হৈছে, তোমালোকে এই গোবৰ্ধন স্বৰূপ তোমালোকৰ পৰম পবিত্ৰ এই প্ৰকৃতিক তোমালোকে পূজা কৰা। জগতৰ ঈশ্বৰ কৃষ্ণই পুৰুষ আৰু প্ৰকৃতিৰ দুই ৰূপ, এই প্ৰকৃতিৰ ৰূপেই যেন গোবৰ্ধন, জগতৰ ঈশ্বৰ কৃষ্ণই এই প্ৰকৃতিক ধাৰণ কৰে, এই প্ৰকৃতিক উদ্ধাৰ কৰে, এই পৃথিৱীৰ অপবিত্ৰতাখিনিক তেওঁ নাইকিয়া কৰি এই জগতক তেওঁ পবিত্ৰ কৰিব বিচাৰে। সেইবাবে গোবৰ্ধন স্বৰূপ পৰ্বতক তেওঁ নিজেই পূজা কৰি দেখুৱাইছে। ভক্তিৰ পৰ্বত মানে আচলতে গোবৰ্ধন পৰ্বত, গো শব্দে বেদ, বৰ্ধন মানে বৃদ্ধি কৰা।
জগতৰ ঈশ্বৰ কৃষ্ণৰ প্ৰতি গভীৰ সপেম ভক্তি বিশ্বাস আৰু আস্থা এইবিলাকক আমি যদি প্ৰতিষ্ঠা কৰি জগতৰ ঈশ্বৰ কৃষ্ণত যদি আমি একান্ত ভক্তি বৃদ্ধি কৰিব পাৰোঁ এই বৃদ্ধিক কোৱা হয় গোবৰ্ধন। জগতৰ ঈশ্বৰ কৃষ্ণ আমাৰ হৃদয়ত আত্মাৰূপে সমস্তখিনি ধাৰণ কৰি আছেই, আমি এই অনুভৱ মনেৰে ধাৰণ কৰি ল'লোঁ। এই গোবৰ্ধন ধাৰণ কৰি গোকুলবাসীক যেতিয়া জগতৰ ঈশ্বৰ কৃষ্ণই ৰক্ষা কৰিলে, ইন্দ্ৰৰ কোপ উঠিল, ইন্দ্ৰৰ খং উঠিল, জগতৰ ঈশ্বৰ কৃষ্ণৰ তেওঁ মহিমাৰ কথা পাহৰি গ'ল। আৰু শেষত যেতিয়া বুজি পালে অনন্ত কোটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰ নাৰায়ণে বামন ৰূপ ধাৰণ কৰি তেওঁক বলিৰ পৰা ৰাজ্য উদ্ধাৰ কৰি দিছিলে, এইজন দেৱতাক তেওঁ পূজা নকৰিলে তেওঁ জীৱনত বহুত পাপ হ'ব, বহুত ভুল হ'ব, ইয়াকে মানি জগতৰ ঈশ্বৰ গোপালক তেওঁ গুৰ ইন্দ্ৰ মানিলে। গোসপ্তে বেদ, যে বেদৰ পৰম পুৰুষোত্তম তুমি, বেদত বাস কৰা পৰম তত্ত্ব তুমিয়েই, হে জগতৰ ঈশ্বৰ মই তোমাক গোবিন্দ মাতিছোঁ, মোৰ গুৰুস্বৰূপ তুমিয়েই গোবিন্দ হোৱা। গুৰুজনে যিদৰে কোনোদিন ভকতৰ দোষ নধৰে, যিদৰে কোনোদিন ভকতে কৰা কোনো ভুলৰ বাবে তেওঁ কেতিয়াও আক্ষেপ নকৰে, হে জগতৰ ঈশ্বৰ কৃষ্ণ মই তোমাক মোৰ গুৰুস্বৰূপ গুৰ ইন্দ্ৰ পাতি মই তোমাৰ গোবিন্দ নাম ৰখাই নহয়, মোৰ হৃদয়ত মই মোৰ পৰম পবিত্ৰ গোবিন্দ নাম আজিৰ পৰা ধাৰণ কৰিছোঁ, আজিৰ পৰা তুমি হবা গুৰ ইন্দ্ৰ, অৰ্থাৎ তুমিস্বৰূপ পৰম পবিত্ৰ উপেন্দ্ৰৰ অধীন হৈ মই ইন্দ্ৰই স্বৰ্গৰাজ্য শাসন কৰিম, তোমাৰ চৰণৰ পবিত্ৰ আশীৰ্বাদক ধাৰণ কৰিম। এ পৰুণৰ পাশে মেলাই আনিব নন্দক গোকুলবাসীক কৃষ্ণে দেখাইব কুণ্ঠক। অৰ্থাৎ পৰুণ মানে হ'ল জল, জল মানেই হ'ল নাৰায়ণ, পৰম পবিত্ৰ ঈশ্বৰৰ এক ৰূপ হ'ল নিৰাকাৰ নিৰ্গুণ। এই নিৰ্গুণ নিৰাকাৰ ৰূপক বুজাবৰ কাৰণে বৰুণস্বৰূপ দেৱতাই এদিন হৰণ কৰিলে নন্দ। এই নন্দৰূপী কৃষ্ণৰ পিতৃক হৰণ কৰি বৰুণস্বৰূপ দেৱতায়ো জগতৰ ঈশ্বৰ কৃষ্ণৰ দৰ্শন লাভ কৰিলে, অৰ্থাৎ উদ্দেশ্য নন্দ হৰণ। বৰুণৰ উদ্দেশ্য আছিল বৈকুণ্ঠপতিৰ চৰণ দৰ্শন, এই পৰম পবিত্ৰ ঈশ্বৰ দৰ্শনক বৰুণে সাক্ষাৎ কৰি বৰুণস্বৰূপ দেৱতাও কৃষ্ণৰ অধীন তাকে বুজালে। এ শৰতত বৃন্দাবনে বেণু বজাই হৰি, এ ধনী শুনি গোপী হব যাই বসী ঘৰি, এ নানা পৰিহাস কৰি ধৰ্মক দেখাই, অ গোপী কৰমী বা কৃষ্ণে মদন বহাই, হে গৰ্ব দেখি অন্তৰ্ধান হৈ বাজ দৌৰায়, হে বিকল হয় বন্ত গোপী কৃষ্ণক হে ৰোৱাই, হে বিষ পশু প্ৰকৃত পু চিয়া নপাইবে ক, অ কৃষ্ণ গুণ গায়া দৰ শন পাৰ্থিবে ক। জগতৰ ঈশ্বৰে লীলা কৰি তেওঁ গোপীসকলক বুজাই দিছে, তেওঁলোকক বুজোৱাৰ চলেৰে আমাকো তেওঁ বুজাইছে, জগতৰ ঈশ্বৰ কৃষ্ণক আমি পাইগলোঁ বুলি আমি কেতিয়াও অভিমান কৰিম, জগতৰ ঈশ্বৰ কৃষ্ণৰ আমি একান্ত ভকত হৈ গ'লোঁ বুলি আমি কেতিয়াও মনেৰে ভাবি তেওঁৰ ওচৰত আমি অহংকাৰ কৰিব নালাগে। জগতৰ ঈশ্বৰ কৃষ্ণই অহংকাৰক অত্যন্ত বেয়া পায়, জগতৰ ঈশ্বৰ কৃষ্ণই সদায় প্ৰেম কৰে সমৰ্পণ ভাৱত। গোপীসকলৰ লগত তেওঁ ক্ৰিয়া কৰিলে বুলি কৃষ্ণক পাই গ'লোঁ বুলি কৃষ্ণক কান্ধত উঠাৰ নিচিনা তেওঁলোকৰ যি অহংকাৰ, এই অহংকাৰক চূৰ্ণ কৰিবৰ কাৰণে জগতৰ ঈশ্বৰ সনাতন কৃষ্ণই গোপীসকলৰ মাজত মায়া কৰি অদৃশ্য কৰিলে। কৃষ্ণক নাপাই গোপীসকলে যেতিয়া উৎপাউল হ'ল, বৃন্দাবনৰ বৃক্ষ লতিকা আৰু নদীক তেওঁলোকে হাতেৰে স্পৰ্শ কৰি তেওঁলোকে সুধিবলৈ লাগিলে, হে বৃন্দাবনৰ বৃক্ষ আৰু পক্ষী, হে বৃন্দাবনৰ তিনতৰু লতিকা, তোমালোকে আমাক কৃষ্ণৰ সম্ভেদ দি দিয়া। কোনেও যেতিয়া কৃষ্ণৰ সম্ভেদ দিব নোৱাৰিলে, হৃদয়ত কৃষ্ণ কৃষ্ণ ধ্বনিৰে গোপীসকলে কৃষ্ণৰ অভিনয় কৰিবলৈ ল'লে। কৃষ্ণৰ সপেম ভক্তিভাৱেৰে যাদৱক তেওঁলোকে উপাসনা কৰিবলৈ ল'লে, হে কৃষ্ণ
আমি তোমার দাসী, তুমি আমার মালিক, আমি তোমার সেবক, তুমি আমার ভগবান। আমার ভুল হয়েছিল, আমার দোষ আর অহংকারক তুমি গোসাই ক্ষমা করে আমার মজত আহি তুমি প্রতিভা। গোপী সকলের মজত গোপী সকলের সপেম ভক্তি দেখি জগতের ঈশ্বর কৃষ্ণ পুনৰ তাত আকৌ প্রতিভা হয়ে দেখি পালে। হে নিজ যশ প্রিয় দেব প্রভু ভগবন্ত, প্রেমে আকুলিত হয়া বেকত হৈমন্ত। হে কৃষ্ণক দেখিয়া গোপী গণয় আনন্দিত, অ করিবে ভকতি হুয়া প্রেমে আকুলিত। হে পাশে কৃষ্ণে গোপী মন্দ লিত হুয়া স্থিত, ও পাতিবন্ত মহারাস ক্রিয়া বিপরীত। হে ভঙ্গি ভাবে নিত গীতে কৃষ্ণে কিরি বন্ত, হে দেখি দেব দেবী হব মোহিত হৈমন্ত। ও একদিন বলো রাম হে দেব দামোদর, ও গোপী সমে ফুরি বন্ত বনর ভিতর। এ সিহি বেলা শঙ্খ সুর অধম পাম, ও গোপী কাকল যাইব বনর ভিতর। হে মুষ্টি মারি শির ভাঙি আনি ম দিবন্তে কৃষ্ণে জগত ঈশ্বর। জগতের ঈশ্বর কৃষ্ণ ইমান করুণা হয়, গোপী সকলে অহংকার করে তেওঁলোকৰ মাজত যেতিয়া তেওঁ অতিশ্বর, গোপী সকলের সপেম ভক্তিত তেওঁলোকৰ মাজত তেওঁ আকৌ পুনরাহি দেখা দিয়ে, তেওঁলোকৰ আনন্দ রস্য বুবলে ধরলে। গোপী সকলে কৃষ্ণ কৃষ্ণ ধ্বনিরে কৃষ্ণত বিলীন হওয়ার প্রয়াস করলে। জগতের ঈশ্বর কৃষ্ণই তেওঁ মধুৰ বাক্যৰ সৈতে গোপীসকলক আশ্বাস দিলে। শৰতৰ পূৰ্ণিমাৰ ৰাতি গোপীসকলৰ লগত জগতৰ কৃষ্ণই ৰাস ত্যাগ কৰিলে। জগতৰ ঈশ্বৰ কৃষ্ণৰ সমান পতিত পাৱন দেৱতা কোনো নাই, এই কথাকেই নাৰদৰ আগত ব্ৰহ্মাদেৱে বিকট কৰিছে। এই কৃষ্ণৰ ভকতস্বৰূপ এগৰাকী গোপীক শংখচুৰ নামৰ অধমে যেতিয়া হৰণ কৰিছিল, এই শংখচূড়ক মুষ্টিৰে সৈতে প্ৰহাৰ কৰি তাক বধ কৰি তাৰ শিৰৰ মণি আনি বলৰাম প্ৰভুক তেওঁ উপহাৰ হিচাপে দান কৰিছিল কৃষ্ণ। হে নন্দ কৰাখিবে সাপ গোসাই গন্ধৰ বৰ, হে গোপী গীত গাইবে গুণ বনাই গো গন্ধৰ্বসকলৰ যোগেদি লাভ হোৱা প্ৰাপ্ত হোৱা নন্দৰ যি সাপ, এই সাপক দূৰ কৰিছিলে জগতৰ ঈশ্বৰ কৃষ্ণৰ গোবিন্দৰ গুণ কীৰ্তন কৰি গোপীসকলে। গোবিন্দৰ গুণ কীৰ্তনে কৃষ্ণ হ'ল নন্দৰ পুত্ৰ, নন্দৰ সমস্ত পাপক কৃষ্ণস্বৰূপ ঈশ্বৰক তেওঁ পুত্ৰ হিচাপে পোৱাৰ সাৰ্থকতাৰ বাবেই তেওঁ সমস্ত অভিসম্পদৰ প্ৰাণমুগ্ধ কৰি দিছিল। হে ওড়িষ্ণকে ক্ষীর পান হরি ভগবান, ও তজু স্তুতি শুনি বোম করিবা নির্জান। এ কংসে পাঞ্চি বেক পাশে আসিবা অকুর, ও কৃষ্ণ খোঁজ দেখি পাশে দুঃখ যাইবে দূর। হে রথে তুলি লয়া যাইবে রাম দামোদ, ও স্তুতি নতি করি মন্ত
জগতর ঈশ্বর কৃষ্ণই অরিষ্ট কেশি ভূমাসুর আদি এই অসুরবিলাকক বধ করিব। কংসয় দানপতি অসুরক কৃষ্ণ আর বলরামক বধ করিবর মুখুরালে কৌশল করে নিব বিচার আর অসুরে আহি জগতর ঈশ্বর কৃষ্ণর রাকুল চরণ দর্শন করে ভক্তিত যেন বিগড়িত হল। আর অসুরে এই রাম আর কৃষ্ণক যেটা লই গৈছিল যমুনা পার করি হবর সময়ত যমুনাত যেটা ডুব মানে স্নান করেছিল আর দেখিছিল বলরাম আর কৃষ্ণই যমুনাত শয়ন করেছে ভুল ভুল দেখিছো নাকি বলে ভাবি আকো মূর বলে পারত চাইছে পারতো দেখিছে রাম কৃষ্ণ জগতর ঈশ্বর কৃষ্ণ সনাতন জগতর ঈশ্বর কৃষ্ণ সকলতে বিরাজমান অকুর স্বরূপ ভকতক দেখালে জল স্থল পাহাড় পর্বত আকাশ সমস্ততেই কৃষ্ণর ব্যাপ্তি ব্যাপ্তি নোহা ঠাই কতো নাই। এ পাশে মথুরা তো কৃষ্ণে হইবে ও পগত এ ডুব ধোবা বধি মালা পিন্ধি ফুরিবা দুর্মুখ নামর বাই রামচন্দ্র প্রভুর রাম অবতার রামর বদনাম লিখছিল আর কৃষ্ণ অবতারতে রজক নামর ধোবাই কৃষ্ণই যেটা বস্ত্র বিচারিছিল কষ্ট ধান নকৰো বুলি কৈছিল। জগতর ঈশ্বর কৃষ্ণই খুঁজি পেলাই নোপা বস্তুটো বলেৰে সৈতে হলেও লইব বিচাৰে যেহেতু ভকতর ভক্তিত সন্তুষ্ট। এবার তুমি ধোবা রূপের সুতরাং মোর নাম নাম স্মরণ করে মোক গালি পারিও তুমি পুণ্য অর্জন করিলা এইবার তুমি রজক ধোবা হয়ে মোক তুমি বস্ত্র নিদো বলে কোয়া সত্ত্বেও মই তোমাক মুখ্য দান করি যেহেতু মূল ভকতে যদি মোর নাম স্মরণ করে মানে মোর আশীর্বাদ দান করো এইবুলি রজক ধোবা ধোবাক এক শর্মারি বধ করে বৈকুণ্ঠলে পঠাই দিছিল। এ কুজির চন্দন পিন্ধি তাইক করি ভাল অকুবলয় মারি পক্ষী বন্তরঙ্গশাল। রামচন্দ্র প্রভু সৌন্দর্যর গর্বরে হতে স্বামী বরণ করবলে আহিছিল রাবণর ভগ্নী সুপর্ণা। জগতর ঈশ্বর কৃষ্ণ সৌন্দর্যর অহংকার আর ধনের অহংকারে কেতিয়াও পাব নয় কুজি স্বরূপ এই কুরূপা গড়াকিয়ে কংসলে বুলি সদায় চন্দন যদিও ঘহে সদায় মনতে স্মরণ করে শ্যাম সুন্দর কৃষ্ণক যদি মই এনে চন্দন এদিন যদি পিন্ধাবলে পালোহেঁতে ভকতর মনোবাঞ্ছা পূর্ণ করে গোপীর চন্দ কুজির চন্দন পরিধান করে কুজির যে তিনিকুজিয়া ভাজ আসে সম্পূর্ণরূপে দূর করে সুন্দর করে সদায় তুলছিল এয়াই কৃষ্ণ মহিমা। এ যুদ্ধ করে সমরত নিপতি বা মাল ভাতি সমে কংস কক রিমা কৃষ্ণে কাল অদিব উগসেন কনি পতি পদবিক উদব কপথায় শান্ত করাই বা গোপিক। অর্থাৎ কংসস্বরূপ পাপক দূর করে উগ্রসেন স্বরূপ প্রকাশক আকৌ মথুরার রজা পাতি উগ্রসেন স্বরূপ ভকতর সেবকর ভাব লিছিল। জগতর ঈশ্বর কৃষ্ণ সদায় সেবার ধর্মকে দেখুয়েছে জগতর ঈশ্বর কৃষ্ণই গুরুস্বরূপ বয়োজ্যেষ্ঠজনক সদায় সন্মান করেছিল মান ভক্তি করেছিল উগ্রসেন স্বরূপ ককাক থাকুতে নাতিস্বরূপ কৃষ্ণ রাজসিংহাসনত নগৈ জ্যেষ্ঠজনের প্রতি ভক্তি আর সন্মান প্রদর্শন করে উগ্রসেনক রজা পাতি কইছিলে আজ্ঞা করক মহারাজ আপনার আজ্ঞা মই গ্রহণ করি। জগতর ঈশ্বর কৃষ্ণর সমান পতিত পাবন ইমান করুণাময় ভগবান আরো উঠেছে। হে রাম কুজিকার মন পুরি দেবদর অকুরক পঠাই বার্তা লই বা পান্ডবর। অর্থাৎ কুজির মনের বাঞ্ছা ঈশ্বর হয়ে পূর্ণ করিলে আর
অকুৰ খুৰাক পঠাই পাণ্ডৱসকলৰ পিতৃ বিয়োগ হোৱাৰ দুখ কষ্ট এই সমস্তখিনি তেওঁ খবৰ ল'লে। পেহীয়েক কুন্তীৰ ওচৰলৈ অকুৰ স্বৰূপ দান প্ৰতি খবৰ ল'বলৈ পঠিয়ায়। হীৰাম সংহৰি বা হৰি জনা সন্ধক মচুকুণ্ড পাশে পঠাই বন্ত যাবনক এ ৰূপিণীক বিহাই কৰা বন্ত কি পাময় এ সম্বৰক বোধি বন্ত সত্য ভামা যাবন্তী মিত্ৰবৃন্দা কালিন্দিক লভিবাশ্ৰীপতি অবিহজিনী সত্যা কণি বন্ত হৰি আহি অ ভদ্ৰা লক্ষ্মণ আক কৰি লৈ বাণীজদাসী এ নৰকক বোধি পাইবা বিষ্ণৰ সুন্দৰী ৰুক্মিণীক ৰমী মন্ত পৰিহাস কৰি অ ৰুক্মিক বোধি মা বল দেৱ বলশালী অ যুদ্ধে বানে বেহু বাহু চেদি বন্ত বনমালি। জগতৰ ঈশ্বৰ কৃষ্ণাই জৰাখণ্ড স্বৰূপ দুষ্টক বধ কৰিব মচুকুণ্ডৰ ওচৰলৈ চল কৰি কালযৱনক নি তেওঁ কালযৱনক নিপাত কৰিব। ৰুক্মিণীক তেওঁ কৃপা কৰি ৰুক্মিণীৰ প্ৰতি কৃপাদৃষ্টি হৈ তেওঁ ৰুক্মিণীক তেওঁ ভাৰ্যা হিচাপে বৰণ কৰিব। সমন্ত মণিৰ যোগেদি তেওঁ সত্যভামা আৰু জাম্বৱন্তীক নিজৰ স্বামী নিজৰ ভাৰ্যা বুলি বৰণ কৰিব। মিত্ৰবৃন্দা আৰু কালিন্দীক তেওঁ নিজৰ ভাগ্যা হিচাপে ল'ব। সাতটা বিষক বা হাড়গৰুক সম্পূৰ্ণৰূপেৰে বশ কৰি তেওঁ নগ্নজিতৰ কন্যা সত্যাক তেওঁ নিজৰ ভাৰ্যা বুলি বৰণ কৰিব। ভদ্ৰা লক্ষ্মণকো তেওঁ নিজৰ ভাৰ্যা হিচাপে মানিব। জগতৰ ঈশ্বৰ কৃষ্ণই অষ্টমহিয়সীৰ লগতে নৰকক বধ কৰি 16,100 দাসীকো তেওঁ ভাৰ্যাৰূপে বৰণ কৰিছিল। জগতৰ ঈশ্বৰ কৃষ্ণৰ এই অষ্টমহিয়সীৰ যি আঠটা তত্ত্ব, কালিন্দী মানে কি, সত্যভামা মানে কি, মিত্ৰবৃন্দা মানে কি, জাম্বৱন্তী মানে কি, এই সমস্ত তত্ত্ব দশমত যেতিয়া কৃষ্ণৰ বিবাহৰ প্ৰসংগ আহিব আমি এই কথা বিৱৰী ক'বলৈ যত্ন কৰিম। হীৰাম ৰুক্মিক বোধি বা বল দেৱ বলশালী হীৰাম যুদ্ধে বানে বেহু বাহু চেদি বন্ত বনমালী হে কাশী ৰাজা পন কৰো নিপাতি বাস্কন্ধ অ ভীমৰ হাত তমৰাই বন্ত জৰাসন্ধ। অৰ্থাৎ কৃষ্ণৰ ভাও ধৰি নিজকেই ঈশ্বৰ বুলি ঘোষণা কৰা এই পুণ্ডুপ পুণ্ডক ৰূপী এই স্বপ্নবেশী কাশী ৰজাক জগতৰ ঈশ্বৰ কৃষ্ণই বধ কৰিব। কৃষ্ণই কপট আৰু কপট অভিনয় এইবিলাকক কেতিয়াও এই পৃথিৱীত থাকি এই পৃথিৱীক পাপত ডুব যাবলৈ নিদিয়ে। জগতৰ ঈশ্বৰ কৃষ্ণই সমস্তৰ মিছা অভিনয়বিলাক, সমস্তৰ মনৰ অহংকাৰবিলাক হৰণ কৰি এই জগতখনকেই যেন তেওঁ পবিত্ৰ কৰিব বিচাৰিছে। সেইবাবেই পৰম পবিত্ৰ তেওঁ ভকত দ্বিতীয় পাণ্ডৱ তেওঁ ভীমৰ হাতত অজেয় জৰাসন্ধকো তেওঁ বুদ্ধি দি পেলাই বধ কৰিছিলে। হে পাণ্ডৱৰ ৰাজসূয় কৰাইবা
সকে হির কাতি বধি বাহাসি সুপাল। অর্থাৎ যজ্ঞ স্বরূপ রাজসিক বৃত্তি জগতৰ ঈশ্বৰ কৃষ্ণই পাণ্ডৱৰ যোগেদি কৰাই দেখাই এই যজ্ঞ যে কেতিয়াও সফল কৰ্ম নহয় তাক প্ৰকাশ কৰি তেওঁ নিজেই প্ৰমাণ কৰি দিলে শিশুপাল ৰূপী দুৰ্জনক মইহে মুক্ত দিওঁ চোৱা। অৰ্থাৎ জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ ৰূপ দৰ্শন, জগতৰ ঈশ্বৰ কৃষ্ণৰ মধুৰ বাণী স্মৰণ, জগতৰ ঈশ্বৰ কৃষ্ণক হৃদয়ত সাক্ষাৎ কৰা, এয়াই হ'ল জীৱনৰ আচল সাৰ্থক ভক্তি। জগতৰ ঈশ্বৰ কৃষ্ণই ৰাজসুই নামৰ যজ্ঞৰে সৈতে পাণ্ডৱে যে কৃষ্ণক সন্তুষ্ট কৰিব নোৱাৰে তাকো বুজাইছিল। হে ৰাম কৰি আনি মৃত কৃষ্ণে ভীময়ৰ জোনক অষ্টাদশ অক্ষহিনী বোধিবা সৈনক সর্বদন্তবক বিদু রথ আদি করি এসবাহাঙ্কু মারি নিবা বৈকুণ্ঠ নগরী। জগতৰ ঈশ্বৰ কৃষ্ণই নিজেই কুরুক্ষেত্রৰ যুদ্ধৰ প্রধান পুরোহিত হয়, পাণ্ডৱৰ পৰামৰ্শদাতা, কৌৰৱৰ কাৰণে ঘূৰপত্তু হয়, সমস্ত অসুৰক তেওঁ শক্তির যোগেদি তেওঁ বধ করাইছিল, কিন্তু কারক আৰু কারণ হিসাবে তেওঁ প্রয়োগ কৰিছিল তেওঁ পৰম ভক্ত ভীমার্জুনক। এই কথাও নাৰদ প্ৰভুক তেওঁ পিতৃ সৃষ্টিকর্তা ব্ৰহ্মাদেৱে বিগত কৰিছে। এ পদ্ম ৰামাদি দাৰে জীবা বিনাশিবা তাঙ্কু কৃপা করি কৃষ্ণে বই কোন থাকিবা। অর্থাৎ তেওঁ পুত্র পদুম্নর যোগেদি সম্বরাহু নামৰ অসুরক বধ কৰিছিল, তেওঁ পুত্রর যোগেদি বধ হওয়া অসুৰ সকলক তেওঁ সদগতি প্রদান কৰিছিল। হে রাম নিজ রূপ অবতরি প্রভু ভগবন্ত জগত নিস্তার হেতু যন্ত ও কৃষ্ণ লীলা কহি বিধি মন নুহে ভঙ্গ ও নারদর উঠি গইলা প্রেমর তরঙ্গ। জগতৰ সৃষ্টিকর্তা ব্ৰহ্মাদেৱৰ মুখত জগতৰ শ্ৰীহৰি ৰামকৃষ্ণৰ গুঞ্জহাৰু লীলা যেতিয়া নাৰদ প্ৰভুৱে শুনিবলৈ পালে, নাৰদ প্ৰভুৱে হাতত দিব্য বীণা লৈ আনন্দৰে উঠলি উঠি কৃষ্ণ কৃষ্ণ ধ্বনিৰে সৈতে নৃত্য কৰি জগতৰ ঈশ্বৰ কৃষ্ণক যেন তেওঁ হৃদয়তে সাক্ষাৎ কৰি পেলালে। নাৰদৰ দুচকুৰে পবিত্ৰ অশ্ৰুৰ বন্যা নিগৰি কৃষ্ণস্বৰূপ ঈশ্বৰত তেওঁ মন প্ৰাণ এনেদৰে বিগলিত হৈ গ'ল যে জগতৰ ঈশ্বৰ কৃষ্ণক তেওঁ কথাৰ মাজতেই সাক্ষাৎ কৰি পিতৃস্বৰূপ তেওঁ সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱক এই কথাৰ কাৰণেই তেওঁক এই পৰম পবিত্ৰ কথা কৈ শুনোৱাৰ বাবেই তেওঁ আনন্দত বিলীন হৈ গ'ল। হে ৰাম সৰ্বাংগে পুলক ভৈলা আনন্দে হৃদয় প্ৰেম জল দুয়ো নয়নৰ পৰা বয় এ পাশে ব্ৰহ্মা পুনৰপি হুয়া কিছু শান্ত অ শুনা মুনি বৰ বুলি কহিবে লৈলন্দ। নাৰদে আনন্দত হাঁহি হাঁহি কান্দি কান্দি নৃত্য কৰিছে আৰু দেখিছে তেওঁ পিতৃস্বৰূপ পৰমেশ্বৰ সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱ জগতৰ ঈশ্বৰ কৃষ্ণৰ কথা কৈ আনন্দৰে সৈতে অশ্ৰুৰ বন্যা বোৱাই জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম আনন্দত তেওঁ লীন হৈছে। হে ৰাম কালে জগতৰ বুদ্ধি কৰিব হানি বেদৰ অৰ্থ কণ পাই বেকয়ে কোপানী অহে নদেখ
পাখি ব্যাস রূপ হুয়া কি পাম ও শাখা রূপে বিভাগ করিবে বেদ কইছে এই ব্যাস কুহুন জগতৰ ঈশ্বৰ কৃষ্ণই তেওঁ গীতাৰ বিভূতি যুগত অৰ্জুনক কৈছে যে হে অৰ্জুন প্ৰণেতাসকলৰ মাজত ময়েই হ'লো প্ৰণেতা স্বৰূপ বেদ ব্যাস ময়েই হ'লো কৃষ্ণ দৈপায়ন এই কৃষ্ণ দৈপায়ন স্বৰূপ প্ৰণেতা ব্যাস জগতৰ ঈশ্বৰ কৃষ্ণৰ প্ৰণয়ন জগতৰ ঈশ্বৰ কৃষ্ণই বেদ ব্যাসৰ ওচৰত আহি তেওঁ হৃদয়ত দৰ্শন দি বেদ ব্যাসক বেদৰ বিভাজন ওঠৰ পুৰাণ প্ৰণয়ন অষ্টদশদল মহাভাৰত নিৰ্মাণ মহাভাৰতৰ ভীষ্ম পৰ্বৰ অন্তৰ্গত অতি গভীৰ জ্ঞানময় শাস্ত্ৰ গীতাৰ প্ৰণয়ন কৰাইছিল এই বেদব্যাসৰ যোগেদি সেইকাৰণেই নাৰদক সৃষ্টিকৰ্তা ব্ৰহ্মাই কৈছে জগতৰ ঈশ্বৰ কৃষ্ণই বেদব্যাসৰ ৰূপ লৈ বিভিন্ন ধৰণৰ ভক্তিৰ শাস্ত্ৰ প্ৰণয়ন কৰি কৃষ্ণৰ মহিমা বিকাশ কৰি মনুষ্যৰ কালৰ পৰশত জ্ঞান লোপ পাব এই লোপ পোৱাৰ কাৰণে বেদৰ প্ৰকৃত অৰ্থ অনুধাৱন কৰিব নোৱাৰিব অর্থাৎ সৃষ্টিকর্তা ব্রহ্মাদেবে কৈছে এই বেদক পুঁজি পাবর কারণে বেদর বিভাজন করে বেদর শাখাবিলাকর যোগেদি জগতর ঈশ্বর কৃষ্ণর ভক্তির তত্ত্ব বেদ ব্যাসে ভাগবত রূপে বেদান্ত দর্শন নির্মাণ করি হে নাম ও দেব কদিবে কদুখ দত্ত যজ্ঞ করি তাক মুহি বন্ত হরি বুদ্ধ রূপ ধরি অ বৈষ্ণবর পাশত নুহিবে হরি কথা ও হইবে কবা মন সব পাখন্দ সর্বথা আর ঘোষণা করেছে যে কালৰ গতি যেতিয়াই আগবাঢ়িব তেতিয়াই বেদজ্ঞ ব্ৰাহ্মণসকল তেওঁলোকৰ ব্ৰহ্মতত্বৰ পৰা আঁতৰি আহিব আৰু কি হ'ব বৈষ্ণৱসকলৰ লগত মুখতো জগতৰ ঈশ্বৰ কৃষ্ণমুখৰ কথা ব্ৰাহ্মণসকলে শুনিবলৈ ইচ্ছা নকৰিব আৰু কি হ'ব কালৰ পৰশত এই পৃথিৱীত দিনে দিনে পাপৰ পৰিমাণ বৃদ্ধি হ'ব হে ৰাম হৈবে শুদ্ধ হব ৰাজা সমস্ত প্ৰজাৰ শ্ৰাদ্ধ হোম বেদ মন্ত্ৰ গুচিবে অৰ্থাৎ মনুষ্য মন্মতি হ'ব ব্ৰাহ্মণৰ ব্ৰহ্মতত্ত্ব ক্ষত্ৰিয়ৰ বাহুবল বৈশ্যৰ ব্যৱসায়ত ধৰ্ম আৰু নিষ্ঠা এই সমস্তবিলাক লোপ পাব কেৱল থাকিব এই জগতত ক্ষুদ্ৰসকল ক্ষুদ্ৰ মানে জগতৰ ঈশ্বৰ কৃষ্ণৰ একান্ত সেৱ হে ৰাম তে বেকলি যুগমতে প্ৰভু ভগৱন্ত কল্কি ৰূপ ধৰি জগ তকে সি অর্থাৎ এই কলিযুগের যেটা অবসান হব জগতর ঈশ্বরে যেটা কল্কি রূপ ধারণ করি সমস্ত জগতকেই মহিমা বিকট করাব বুঝাই দিব ও দেবদত্ত ঘুত চরিয়া মুরারি ও অধর্মিক কাটি বন্ত বিচারি বিচারি অর্থাৎ কৃষ্ণৰ প্ৰিয় সখা অৰ্জুনৰ যি শংখ আছিলে এই শংখৰ নাম আছিলে দেৱদত্ত এই দেৱদত্ত স্বৰূপ দৈৱিক বুদ্ধিৰ যোগেদি এই দেৱদত্ত স্বৰূপ জ্ঞান বিজ্ঞান প্ৰদীপৰ উচ্চ শিখৰত অৱস্থান কৰি সত্য আৰু অসত্যৰ নিৰ্ণয় মানুহে বুদ্ধিৰ যোগেদি সম্পূৰ্ণৰূপে নিৰীক্ষণ কৰিব পৰা এই কল্কিস্বৰূপ শান্তিক যুগৰ বিভীষিকাৰ পৰা মনুষ্যক মুক্ত কৰি সমস্তৰ হৃদয়ত ঈশ্বৰৰ পৰম ভক্তি তেওঁ প্ৰতিষ্ঠা কৰা এই হিমতে ধৰি হৰি বহু অৱতাৰ লোক কনিষ্ঠাৰী কীৰ্তি কৰিবা প্ৰচাৰ অ কহিলো সংক্ষেপে কিছু
কৃষ্ণ গুণ ছয় অবিস্তারি কহিবে মোর সক্য নাহি কয়। এইমতেই জগতৰ ঈশ্বৰ কৃষ্ণই বিভিন্ন ধৰণৰ অৱতাৰ ধাৰণ কৰি এই জগতক তেওঁৰ মহিমা বিস্তাৰ কৰি জগতৰ মনুষ্যক জ্ঞান ভক্তি আৰু বৈৰাগ্য দান কৰি এই জগতকেই যেন তেওঁ উদ্ধাৰ কৰিব। আৰু মোৰ শক্তি আৰু সামৰ্থ্যৰে হে মহামুনি নাৰদ, মই তোমাক কৃষ্ণৰ বিষয়ে ইমানখিনিকে বিগত কৰিছোঁ। এইবুলি সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱে নাৰদ মুনিক কৈছে। হে নপাওঁ অন্ত কহি অময় হৰিণৰিত এখন কাদি হৰুৱাৰ নপাই পৰিমিত হি অনন্ত হাজাৰ মুখে অন্যাপি এত ভূকৃষ্ণ চরিত্র নপাওন্ত ও এতেকে যিমান লবে আপনার মন ও সেহি মানে কৃষ্ণ গুণ করো ও হরিরাম হে রাম রাম রাম। ব্রহ্মাদেবে জগতৰ কৃষ্ণৰ পৰম পবিত্ৰ লীলা বৰ্ণনা কৰি ভগৱন্ত কৃষ্ণৰ ওচৰত তেওঁ সমৰ্পণ ভাৱ দেখাইছে। কৈছে যে হে মুনিশ্ৰেষ্ঠ নাৰদ, জগতৰ ঈশ্বৰ কৃষ্ণৰ গুণ গৰিমা মই কৰি মই তেওঁ পাৰ নাপাওঁ। যিহেতু তেওঁ আশ্চৰ্যৰূপ অনন্ত এহেজাৰ বদনেৰে সৈতে কেৱল সদায় তেওঁকেই স্তুতি কৰি আছে। গতিকে শনক, হৰ আৰু মই এই সমস্তখিনিয়েই জগতৰ কৃষ্ণৰ কোনো মহিমা আৰু পাৰাপাৰ নাপাওঁ। গতিকে আমাৰ নিজৰ মনেৰে সৈতে জগতৰ ঈশ্বৰ কৃষ্ণ সমৰ্পণ ভাৱেৰে সৈতে তেওঁক গুণ কীৰ্তন কৰিয়েই আমি তেওঁক উপাসনা কৰিলোঁ। এইবুলি কৈ বেদব্যাসে নাৰদ প্ৰভু জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ লীলাৰ তত্ত্ব ভাগৱতৰ দ্বিতীয় স্কন্ধত আমাক শ্ৰৱণ কৰা কবিৰ উপদেশ। হে শুনা সভা সদ পদ হুয়া এক মন ও হৰি গুণ নাম কৰা শ্ৰৱণ কীৰ্তন হে কৃষ্ণ গুণ বিনে নাহি আনন্দৰ স্থান হে পৰম মধুৰ ৰস জানি কৰা পাম। গুৰুজনে আমাক পৰামৰ্শ দিছে জগতৰ ঈশ্বৰ কৃষ্ণৰ এই লীলাৰ মহিমাৰ পাছত আমাক তেওঁ উপদেশ আকাৰে আমাক জনাইছে যে হে সভাসদ, তোমালোকে মনক স্থিৰ কৰি তোমালোকে অন্তৰত এক ঈশ্বৰক উপাসনা কৰি জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ গুণ যশ আৰু লীলাক তোমালোকে শ্ৰৱণ কীৰ্তন কৰা। কৃষ্ণৰ গুণ যশে তোমালোকক যিমান আনন্দ দিব, পৰম মধুৰ ৰস তেওঁ নাম গুণ যশক তোমালোকে পান কৰি অমৃতুল্য পৰম পবিত্ৰতা তোমালোকে ই জীৱনতে সাক্ষাৎ কৰা। এ সাধু সংগে কৃষ্ণ গুণ যিজনে কিতা ঠহুয়াতি নাহিকে সংশয় এ নমো নমো কৃষ্ণ মূৰ পুৰা মনস্কাম হে কৰ্ণে মুখে বিচেদন শকত জোনাম হে ৰাতুল চৰণ দুই হৃদয়ে ৰহুক হে জনমে জনমে সাধু সংগম ৰহুক।
কৃপা মোক কৃষ্ণ বাপ কৰিউ ক হে রাম রাম বুলা হবে দুর্গতি গু সুখ হরি নাম হে রাম শেষত কবিৰ উপদেশৰ আৰ্হিৰে আমাক বুজালে যে মন প্ৰাণ এক কৰি সাধুৰ সংগক অনুসৰণ কৰি তোমাৰ মুখেৰে জগতৰ ঈশ্বৰ কৃষ্ণৰ নামক যাতে কোনোদিন ছেদ হ'ব নোৱাৰে, তোমাৰ কাণেৰে যাতে কাণৰ ৰন্ধনৰ সৈতে তুমি যাতে পৰম পবিত্ৰ ভগৱন্ত কৃষ্ণৰ নাম গুণক তুমি সদায় শ্ৰৱণ কৰিবলৈ ইচ্ছা কৰা, জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ নাম গুণ শ্ৰৱণ কীৰ্তনে তোমাৰ হৃদয়ত কৃষ্ণৰ ৰাতুন চৰণ যেন প্ৰতিষ্ঠা কৰিব, জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ নাম গুণ শ্ৰৱণ কীৰ্তন আৰু সাধুৰ সং ইয়াই হ'ল ঈশ্বৰৰ আচল সৎসং, ভগৱানক পোৱাৰ ইয়াই হ'ল নিৰ্মল ব্যৱস্থা। এহে কৃপালু বৈষ্ণৱ সমস্ত ভাগৱতৰ দ্বিতীয় স্কন্ধৰ জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ লীলামালাৰ আজি প্ৰথম অংশৰ আমাৰ পাঠ আৰু বিশ্লেষণ আমি ইমানতে সামৰিছোঁ। অহা পাঠত দুলৰী ছন্দত শ্ৰীকৃষ্ণৰ লীলামালা পুনৰ বৰ্ণনা হ'ব, আমি ইয়াৰ পাঠ আৰু বিশ্লেষণ আমি আপোনাসবক আগবঢ়াম। আজিলৈ আমাৰ পাঠ আৰু বিশ্লেষণ ইমানতে সামৰিছোঁ। অ কৃষ্ণ।